হ্যালো এভরিওয়ান, মই তৰালি। পুনৰ পৰা আপোনাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু মই ভালে কুশলে আছোঁ। আজি এটা মানে কি বুলি ক'ম, মিঠাই বুলি ক'ম নে পুডিং বুলি ক'ম নে কি বুলি ক'ম, এইটো আচলতে মই বনাব লৈছিলোঁ কিবা বেলেগ এটা, কিন্তু হ'ল গৈ বেলেগ। কিন্তু খাবলৈ কাৰণে বহুত টেষ্টি হৈছে। যদি আপোনালোকে ক্ষীৰ বনাব খোজে, চাউল নাথাকে, তেতিয়াহ'লে এনেধৰণে বনাব পাৰে। বা কিবা পূজাত যদি ভোগৰ বাবে দিব খোজে, তেনেহ'লে এনেধৰণে বনাব পাৰে। আৰু একদম কম খৰচতে আৰু কম বস্তুৰে হৈ যাব। তো কি বনাব লৈছিলোঁ আৰু হ'ল কি, তাকে বোলো ভিডিঅ'টো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ। চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু এই বস্তুটো বনোৱাৰ কাৰণে মই প্ৰথমতে এয়া দেখিছে গাখীৰ লৈছোঁ, আৰু যিমানখিনি আপোনালোকে বনাব খোজে সিমান সেই অনুপাতে গাখীৰখিনি ল'ব। মই কমকৈ বনাইছোঁ, গতিকে মিঠা খোৱা মানুহ নাই আমাৰ ঘৰত, সেয়েহে মই অকণমান কম কোৱান্টিটিত বনাইছোঁ, আৰু সেইকাৰণে গাখীৰটো কমকৈ দিছোঁ। আৰু কেৰাহীটোত গাখীৰখিনি দি পেলাই ধুনীয়াকৈ উতলিবলৈ দিম। যেতিয়ালৈ ধুনীয়াকৈ উতল নাহে তেতিয়ালৈ লাৰি থাকিব লাগিব। আৰু এয়া দেখিছে লাহে লাহে, তাৰপিছত ইয়াতে দি দিলোঁ মই চেনি। এয়া তাৰ আগতে দি দিছিলোঁ ইলাচিৰ যিটো ভিতৰ গুটিটো থাকে, সেয়া মই ওলাই কিনে তেনেকৈ খুন্দি অকণমান দিছোঁ। যদি আপোনালোকৰ ওচৰত ইলাচি পাউডাৰ থাকে তেনেহ'লে ইলাচি পাউডাৰ দি দিব পাৰে, আৰু যদি কেশৰ থাকে কেশৰৰ কালাৰটোৰ কাৰণে কেশৰ দিব পাৰে। মোৰ ওচৰত নাছিলে, যিখিনি আছিলে, যি বস্তু আছিলে সেইখিনিয়ে বনাবলৈ চেষ্টা কৰিছোঁ। আৰু এতিয়া যেতিয়া গাখীৰখিনি উতল আহিব নহয়, এটা বাটিত একৰচ দুকৰচমান গাখীৰ ওলাই লৈ পিনে ইয়াতে কৰ্ণফ্লৰ আপোনালোকে যিমানখিনি বনাব খোজে, কম পৰিমাণত বনাব খোজে, বেছি পৰিমাণত বনাব খোজে, সেই অনুপাতে কৰ্ণফ্লৰ দি দিব। এয়া মই বাটিটোত গাখীৰ লৈ পিনে কৰ্ণফ্লৰ গুলি লৈছোঁ। কৰ্ণফ্লৰখিনি ধুনীয়াকৈ একদম যাতে লাম্পচ নাথাকে সেইটো লক্ষ্য কৰিব, আৰু লক্ষ্য কৰি ধুনীয়াকৈ গুলি ল'ব। মই গুলি লৈছোঁ, গুলি লৈ এয়া দেখিছে গাখীৰখিনি ঢালি দিছোঁ, আৰু লাৰি থাকিব, কৰ্ণফ্লৰখিনি দিয়াৰ পিছতে লাৰি থাকিব যাতে তলত লাগি নাযায়। এনেকৈ কৰ্ণফ্লৰ বা কিবা এটা গাখীৰত দি দিলে তলত লাগি যায়, যেনেকৈ আমি পায়স বনালে তলত লাগি যায়, ঠিক তেনেকুৱাকৈ এইবোৰ বস্তুত লাগি যায়। সেইকাৰণে পূৰা লাৰি থাকিব লাগে যেতিয়ালৈ এইখিনি নিসিজে বা যেতিয়ালৈ গাখীৰখিনি শুহি নাযায়। এয়া মই দেখিছে পুৰা স্পীডত লৰাই আছোঁ যাতে গাখীৰখিনি একেবাৰে হৈ যায়। কিন্তু মোৰ প্ৰব্লেম এটাত হ'ল, তাৰমানে গাখীৰখিনি মই গোটেই শুহাই দিব লাগিছিল, কিন্তু গোটেইখিনি মোৰ শুহাই দিয়া নহ'ল, গাখীৰ অকণমান ৰৈয়ে গ'ল, যাৰ বাবে মোৰ যিটো মিঠাই মই এটা বনাব খুজিছিলোঁ সেই মিঠাইটো মোৰ নহ'লে। এয়া চাবচোন লাষ্টত মোৰ পনীয়াই হৈ থাকিলে। মই আচলতে ভাবিছিলোঁ যে যেতিয়া শুকাব নহয়, ফ্ৰিজৰ ভিতৰত ৰাখি দিলে চাগে ডাঠ হৈ যাব, এটা এটা হৈ যাব মিঠাইৰ নিচিনা, কিন্তু এইটো নহ'লে, পাতলে হৈ থাকিল, যাৰ কাৰণে মোৰ মিঠাইটো নহ'ল। আৰু যিয়ে নহওক কিবা এটা বনিছে, আৰু তাৰপৰা অকণমান শিক্ষা পাইছোঁ আৰু যে কেনেধৰণে বস্তুটো বনালে ভাল হয়। অকণমান যদি আৰু যদি অকণমান সিজাই ল'লোঁ হয়, অকণমান যদি আৰু অলপ সময় গেছৰ ওপৰত ৰাখি দিলোঁ হয়, তেতিয়াহ'লে হয়তো মিঠাইটো মোৰ বনি গ'ল হয়। একো নাই, নেক্সট টাইম ট্ৰাই কৰিম, আকৌ ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু এয়া দেখিছে এইখিনিতে মই সমাপ্ত কৰি থৈ দিছোঁ, আৰু এইখিনি এতিয়া মই এখন বাচনত আৰু কাঁহীতে হওক বা তেনেকুৱা ধৰণৰ সৰু বাচন এটাত ঢালি দিলে হ'ল। আৰু মই এখন কাঁহীত ঢালি লৈছোঁ, কাঁহীখনৰ তলত এখন পেপাৰ দি লৈছিলোঁ যাতে তলত লাগি নধৰে, কিন্তু বনোৱাটো নহ'লে, তাৰ কাৰণে পেপাৰখন দিয়া নিদিয়া মোৰ কথাই নহ'ল, আৰু একো লাভেই নহ'ল। লাষ্টত দিছোঁ এয়া ড্ৰাই ফ্ৰুটছ নহয়, এয়া খিচমিচ অকণমান ভাজি লৈ পিনে ওপৰত এনেকৈ দি দিছোঁ। কিবা বেলেগ ড্ৰাই ফ্ৰুটছ থাকিলে দিব পাৰি, মোৰ ওচৰত নাছিলে, গতিকে এয়া আৰু খিচমিচকৈ দিলোঁ। আৰু ড্ৰাই ফ্ৰুটছ দিলেও আমাৰ বেটিয়ে নাখায়, আৰু তাৰ কাৰণে মই ওপৰত এনেকৈ ড্ৰাই ফ্ৰুটছ নিদিলোঁ, এইকেইটা অকণমান ভাজি কিনে দি দিছোঁ। আৰু এয়া ঠাণ্ডা হ'বৰ কাৰণে অকণমান সময়ৰ কাৰণে ৰাখি দিছোঁ, ফ্ৰিজৰ ভিতৰত থৈ দিম। মই ফ্ৰিজৰ ভিতৰত থোৱাৰ পিছত ভাবিছিলোঁ এটা এটা হৈ যাব, কিন্তু নহ'লে, যিয়ে নহওক হৈছে আৰু কিবা এটা। আৰু মই অকণমান খাই চাওঁ কেনেকুৱা হৈছে।
টেস্টি হয়েছে, বনায় খাব পারে একদম কম বস্তুরে, মাত্র 3 মিনিট বস্তুরে এনে ধরনের বনায় খাব পারে। আর যদি অকমান বেশি সময় যদি হেৰি করিলো হয় তো এটা মিঠাই নিচিনা হল হয় এটা এটা এনেকুৱা, কিন্তু মোৰ অকমান মানে ফেটতে অকমান হেৰি হল, পনীয়া হয়ে থাকিলে সেইকাৰণে এনেকুৱা হৈছে।